চৰাইদেউ জিলাৰ ধামফুলি ঘৰফলিয়া গাঁৱৰ যুৱক সন্ধানহীন হোৱাৰ খবৰ। সাত দিন ধৰি সোংসূত্ৰ নাই 21 বছৰীয়া যুৱক পৰাগজ্যোতি চেতিয়াৰ। কামলৈ ওলাই যোৱাৰ পাছৰে পৰাই সন্ধানহীন হৈ আছে যুৱকজন। পুত্ৰক বিচাৰি ব্যাকুল হৈ পৰিছে পিতৃ মাতৃ। পৰাগজ্যোতি চেতিয়াৰ ঘৰত এতিয়া কান্তোনৰ ৰোল উঠিছে। ইফালে একাংশ সংবাদ মাধ্যমত সন্ধানহীন হোৱা যুৱকজন আলফা স্বাধীনত যোগদান কৰা বুলি প্ৰচাৰ হৈছে যদিও এই কথা অস্বীকাৰ কৰিছে পৰিয়ালে। কিন্তু এই মুহূৰ্তত খবৰ আহিছে আন এগৰাকী সন্ধানহীন হোৱা যুৱকৰ। 21 বছৰীয়া যুৱক তেখেত পৰাগজ্যোতি চেতিয়া কামলৈ ওলাই গৈছিল, তাৰ পিছৰে পৰাই সন্ধানহীন হৈ আছে। এতিয়া দুখে কোলাই পাচিয়ে নধৰা হৈছে পৰিয়ালৰ লোকৰ। ওচৰ চুবুৰীয়াই আহি ইতিমধ্যে খবৰ লৈছে। পুত্ৰক বিচাৰি ব্যাকুল হৈ পৰিছে পিতৃ মাতৃ। পৰাগজ্যোতি চেতিয়াৰ ঘৰত কান্দোনৰ ৰোল দেখিবলৈ পোৱা গৈছে আৰু একাংশ সংবাদ মাধ্যমে সন্ধানহীন হোৱা যুৱকজন আলফা স্বাধীনত যোগদান কৰা বুলি প্ৰচাৰ কৰিছে। কিন্তু পৰিয়ালৰ লোকে সেই কথা অস্বীকাৰ কৰিছে। আমি আগবঢ়াম তেওঁলোকৰ ভাষ্য এই মুহূৰ্তত।